वेलकम बैक टू माय यूट्यूब चैनल मैं मोर चैनल आपनक स्वागत जानसो आहकसुन मैं आज अमिता खार बना मटर माहर आहकसुन तक देखागे मैं कि लैसो के बनाई आह अमिता खारे मैं कैसा अमिता एट लैसो खारे कैसा अमिताय भल बनबले मैं अमिता कटि लम आकसन मैं अमिता कटि लम सब मैं अमिता कटि ललो सब अमिता इन टुकुरा कर कटि लग इन सज और अमितार लग मैं मटर कटामो दीम मटरक मैं बइल कर लम निमख लगे और खार लगे और इया नहरू एट शुकान जलकिया लम और कैसा जलकिया दूटा एककटा बस्तुए लगे आको एब मैं देखा दीसूँ सबसे एया अमिता मैं कटि ललो टुकुरा टुकुरक और इया नहरू मैं ठेटलिया लैसो और इया सौदा खार और एट शुकान जलकिया और कैसा जलकिया दूटा लैसो और मटर कटमान तय मटर कटमान लैसो और ये निमख आकसुन एतिया मैं मटरक बइल कर लूँ अलग मैं मटर खी बइल कर लम दस पंद्रह मिनट मान समय कारण और इते मैं अक निमख दी दूँ इं मटरख बइल हो तैयारे आम पेन पाती अमिता भाजि लगे इं पेन गरम हो गल मैं इते अक मिठातेल दीसूँ या तेलखिनि गरम हो गल मैं एतिया इया मैं नहरु कण दि दिउ इयाते मैं शुकान जलकियाटो दि दिउ मैं एकदम कम तेल व्यवहार करिछो नहरुख अक रंगचुआ होते मैं अमिता ढाली दी अमिता दीबले हो गई और मैं अमिता दूँ गेसर फ्लेम तो अक कम कर दूँ इतना इते निमख दी दूँ इतना कम फ्लेम अक मार इतना चाँच अलग समय पीछे अलग रंगचुआ हमें धरीसे और इतना आम बइल कर ला मटरक टुक लगे सब मटरक बइल हो गई और
মই সুইচটো অফ কৰি দিছোঁ। তাৰপিছত আৰু মই চেকি ল'ম, এতিয়া মটৰকেইটা চেকি ল'ম। এয়া মটৰকেইটা চেকি ল'লোঁ আৰু এতিয়া মই এয়া চেকি লোৱা মটৰকেইটা ইয়াতে দি দিওঁ। এতিয়া আকৌ লৰাই দিওঁ। ইয়াতে এতিয়া এটা কেঁচা জলকীয়া দি দিওঁ। এতিয়া আকৌ মই 2 মিনিটমান সময়ৰ কাৰণে ঢাক মাৰি দিওঁ। ঢাক মাৰি পেলাই মই পানী অকণমান দি দিম। এয়া 2 মিনিটমানৰ পিছত চাইছোঁ অমিতাটো ভজা হৈ গৈছে আৰু। এতিয়া মই গৰম পানীও ৰেডি কৰি থৈছোঁ, গৰম পানী দি দিম এতিয়া মই। মই এতিয়া গেছৰ ফ্লেমটো ডাঙৰ কৰি দিছোঁ আৰু এতিয়া মই গৰম পানী দি দিওঁ। আৰু মই এতিয়া ইয়াত লগে লগে এয়া চৌদা খাৰ দি দিওঁ। এয়া খাৰ দিয়াৰ লগে লগে দেখিছে ফেন উঠি আহিছে। মই আধা চামুচমান দিছোঁ চৌদা খাৰ। তাৰপিছত এতিয়া মই ঢাকি দিম। ঢাকি পেলাই 10 মিনিটমান সময় এনেকৈ থাকিবলৈ দিওঁ। এতিয়া চাওঁচোন ঢাকনিখন খুলি কিমান সিজিছে। এয়া চাওক, খাৰৰ গোন্ধটো আহিছে আৰু অমিতাবিলাকো একদম গলিবলৈ আৰম্ভ কৰিছে। আৰু খাৰ দিলে সোনকালে অমিতাবোৰ সিজি যায়। এনেই কলখাৰ দিলেতো পূৰা ৰঙা হৈ যায় আৰু আগৰ দিনৰ খাৰবিলাকো দিয়া লগে লগে ৰঙা হৈ যায়, কিন্তু আজিকালি খাৰবিলাক তেনেকৈ ৰঙা নহয়, আগতে পূৰা ৰঙা হৈ যায়। সিজিবলৈ আৰম্ভ কৰিছে। মই এতিয়া গেছৰ ফ্লেমটো কম কৰি দিওঁ। কম কৰি দি পেলাই আকৌ আৰু অকণমান সময় থাকিবলৈ দিওঁ ঢাক মাৰি পেলাই। এয়া চাওঁচোন এতিয়া একেবাৰে সিজি গৈছে আৰু, হৈ গ'ল আৰু। মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম। আৰু আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু আগলৈও যেন মই এনেকুৱা ৰেচিপি লৈ আহিবলৈ উৎসাহ পাওঁ তাৰ বাবে আপোনালোকৰ ছাবস্ক্ৰাইবৰ খুবেই প্ৰয়োজন। প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। মই এতিয়া বাউলত সজাই দিম আৰু। এয়া চাওক, মই বাউলতো উলিয়াই দিলোঁ আৰু। এয়া চাওক একদম সিজি গৈছে, অমিতাখিনি একদম সিজি গৈছে আৰু। এয়া চাওক, থেংক ইউ।